Namaskar. Batrale swagatam studio ma papori. Prathome eta breaking news. Beltola double murder or notun more. Adalat sohodot Akash Chaudhury bisporon. Borua dompotik hoita nai kora buli punor ebar bisporon korile Akashe. এ স্বীকারোক্তি আকাশে আজি দিছে আৰক্ষীৰ মাৰত হত্যাৰ কথা স্বীকাৰ কৰিবলে বাধ্য হৈছিল বুলিও উল্লেখ কৰিছে আকাশে মৰিয়াই মৰিয়াই আৰক্ষীয়ে খোজ কাঢ়িব নোৱাৰা অৱস্থা কৰিছিল বুলি সঞ্চালকৰ ভাষ্য আকাশৰ সন্তানৰ শপত খাই বৰুৱা দম্পতীক হত্যা কৰা নাই বুলি স্পষ্টকৈ জনালে আকাশ চৌধুৰীয়ে দুই সন্তানৰ শপত খালে আকাশ চৌধুৰী আৰু লগতে কলে আকাশ চৌধুৰীয়ে যে বৰুৱা দম্পতীক হত্যা নাই কৰা ইয়াৰ পূৰ্বেও এই ঘটনা সংঘটিত হোৱাৰ পিছতো আকাশ চৌধুৰীয়ে বাৰম্বাৰ কৈছিল যে আকাশ চৌধুৰীয়ে হত্যা নাই কৰা বৰুৱা দম্পতীক কিন্তু হঠাৎ আকাশ চৌধুৰীৰ স্বাস্থ্য পৰীক্ষা কৰাৰ পাছৰ দিনাখন এই কথা আৰক্ষীৰ তৰফৰ পৰা জনোৱা হৈছিল যে আকাশ চৌধুৰীয়ে স্বীকাৰোক্তি প্ৰদান কৰিছে বৰুৱা দম্পতীক আকাশ চৌধুৰীয়ে হত্যা কৰিছে কিন্তু হত্যাৰ কাৰণ আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগত ক'ব নোৱাৰে বা ৰাজহুৱা কৰিব নোৱাৰে কিন্তু যি কি কাৰণত নহওক মটিভ সন্দৰ্ভত আৰক্ষীয়ে যিহেতু একো কথা খোলাকৈ নকৰে আৰু আজি আদালতত হাজিৰ কৰা হৈছিল কিন্তু আদালত চৌহদত আকাশৰ পুনৰ এবাৰ বিস্ফোৰণ সংবাদ মাধ্যমৰ আগত আকাশে জনাইছে যে বৰুৱা দম্পতীক আকাশে হত্যা নাই কৰা আৰক্ষীয়ে মৰাৰ বাবে বা আৰক্ষীয়ে মাৰি ভৰি খোজকাঢ়িব নোৱাৰা কৰি দিয়াৰ বাবে বাধ্য পৰি আকাশে হত্যা কৰা বুলি মানি লৈছিল কিন্তু আকাশে হত্যা নাই কৰা বুলি পুনৰ এবাৰ বিস্ফোৰণ ঘটালে আকাশে আনহাতে আন এক ব্ৰেকিং নিউজ অশোক শইকীয়াৰ জামিন মঞ্জুৰ কৰা হৈছে বিশেষ ন্যায়াধীশ আদালতত জামিন মঞ্জুৰ কৰা হৈছে শইকীয়াৰ এছকাৰ বেংকৰ ঋণ কেলেংকাৰী জড়িত থকাৰ অভিযোগত দেওবাৰে চি বি আইয়ে গ্ৰেপ্তাৰ কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত হিতেশ্বৰ শইকীয়াৰ কনিষ্ঠ পুত্ৰ অশোক শইকীয়াক 9 লাখ টকাৰ ঋণ লৈ পৰিশোধ নকৰা গোচৰত দোষী সাব্যস্ত হৈছিল অশোক শইকীয়া হৰমটৰে স্থিত ঘৰত অভিযানৰ পাছতে চি বি আই গ্ৰেপ্তাৰ কৰিছিল শইকীয়াক পল্টন বজাৰৰ থানাত ৰুজু হৈছিল কেলেংকাৰী গোচৰ পৰৱৰ্তী সময়ত চি বি আইলৈ হস্তান্তৰ কৰা হৈছিল গোচৰটো CBI Kolkata Hakatu 5/E/2001 aru 6/E/2001 number ruju kara hoisile gusor aru he gusorot griptar kori CBI erati nijor jimmat rakhar pisote jamin dia hol Ashoke Khoikyak not aiko detole korte muk hazir hoatu bisarisile যিহেতু টেকনিক্যাল গ্রাউন্ডত সি বি আই টিমটো আহি পেলাই মোক দেখা কৰিছিলে তেওঁলোকৰ কিছুমান প্ৰটোকলৰ কথা আছিলে তেওঁলোকে মোক দেখা হোৱাৰ পিছত তেওঁলোকৰ প্ৰটোকলৰ অনুযায়ী তেখেতসকলে মোক লৈ যোৱাটো তেওঁলোকৰ কাৰণে এটা নিয়মত পৰে কাৰণে মই কোঅপাৰেট কৰিবলৈ ৰাতি আপোনালোকক দেখা কৰাৰ পিছত তেওঁলোকে যেতিয়া মোক বুজালে বা তেওঁলোকৰ কানুনৰ কথাটো ক'লে মই তেতিয়া তেওঁলোকৰ লগত ওলাই আহিলোঁ কোনো জেৰা কৰিবলগীয়া ইয়াত মেটাৰ নাছিলে কাৰণ কেছটোৰ অলৰেডি শুনানি ষ্টেজত আছে এতিয়া কেছটোৰ বিষয়ে মই একো নকওঁ কাৰণ এইটো ছাবজুডিছ মেটাৰ আপোনালোকে মোক নুসুধিব খালি মই ইয়াত কেনেকৈ আজি ওলালোঁ বা চি বি আই কেলৈ আহিছিলে সেইখিনি মাজৰ কথাখিনিহে মই ক'ব পাৰিম আৰু কোৱা উচিত বুলি ভাবোঁ লোনৰ কথাটো বেলেগ দেই লোনটো দিলোঁ সেইটো আপোনালোকে এলিগেশ্যনটো আছে চি বি আই চাৰ্জশ্বিট কৰিছে চাৰ্জশ্বিটৰ অনুযায়ী তেওঁলোকে হিয়াৰিং কৰিছে হিয়াৰিঙৰ ডেট দিছিলে এই ডেৰমাহ দুমাহৰ মাজত মই জনাত 9 অক্টোবৰ নে 8 অক্টোবৰত একচুৱেলি মই হাজিৰ হ'ব লাগিছিলে কিন্তু মই হাজিৰ নোহোৱালত তেতিয়া কোৰ্টে এন বি ডব্লিউখন জাৰি কৰিলে আৰু যিটো কাৰণত মই নাজানিছিলোঁ কাৰণ মই 8 তাৰিখে হাজিৰ হ'লোহেঁতেন জনাহেঁতেন মই নজনাত চি বি আই টিমটো আহি পেলাই যোৱাকালি মোক ঘৰত আহি পেলাই অৱগত কৰিলে অৱগত কৰাৰ কাৰণে মই তেওঁলোকৰ লগত গৈ পেলাই আজি ইয়াত তেওঁলোকে আনি পেলাই মোক হাজিৰ কৰিলে আৰু মোৰ কথাখিনি বা মোৰ পেটিশ্যনৰ জৰিয়তে ন্যায়াধীশৰ আগত মহোদয়ৰ আগত যেতিয়া মই পেছ কৰিলোঁ তেখেতে সন্তুষ্টি হৈ পেলাই মোক বেলো দিলে আকৌ উপনিৰ্বাচনক লৈ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপনিৰ্বাচন পাতিবলগীয়া হ'লে তালিকাখন বহু দীঘলীয়া হ'ব 15টামান সমষ্টিত পাতিবলগীয়া হ'ব উপনিৰ্বাচন কিন্তু নিৰ্বাচন পাতি থাকিলেইতো মোৰ কাম নহ'ব ফেব্ৰুৱাৰীত পৌৰ নিগমৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ মাজতে 2-3টা সমষ্টিত উপনিৰ্বাচন হ'লে হ'ব আৰু বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে লিষ্টখনটো বহুত ডাঙৰ সদায় ৰাতি আপোনালোকে মোৰ ঘৰত থাকিলে গম পাব যে লিষ্টখন কিমান ডাঙৰ কিন্তু কথাটো হ'ল যে মোৰ এতিয়া মই বাই ইলেকশ্যন পাতি থাকিলেওতো মোৰ কাম নহয় ফেব্ৰুৱাৰী মাহত আমি মিউনিচিপালিটি ইলেকশ্যন পাতিম মাজুলীত উপনিৰ্বাচন হ'ব তাৰ
তার আগে পিছে যদি বাধ্যত পড়ি করবাত এটা দুটা করিব লাগে বেলেগ কথা কিন্তু উপনির্বাচন যদি পাতিব লাগে মইতো 15 টা মানত পতার কথা পাতিব পারো কিন্তু হেতু করি থাকিলে তো আর মই একমা বন্ধ হই যাব লাগিব আকো 15 টা জায়গাত ক্যাম্পেইন করিব লাগিব গটিকে সব সালি জারি সাইয়ে সিদ্ধান্ত লব লাগিব লামডিং বনাঞ্চলত সমাপ্ত প্রথম দিনার উচ্ছেদ অভিযান দুদিন ধরে প্রশাসনে চলাব এই উচ্ছেদ অভিযান সোমবারে পুয়ার প্রায় উচ্ছেদ অভিযান আরম্ভ করেছিল প্রশাসনে উচ্ছেদ চলা হয়েছে লামডিং বনাঞ্চলের বেদ নালা আর কমর পানি বেদ এখন স্থিত যুম স্থান আছে তাত প্রায় 500 হেক্টর ভূমিত উচ্ছেদ চলাইছে প্রশাসনে উচ্ছেদের বাবে ইতিমধ্যে অতিরিক্তভাবে মোট 7টা কোম্পানি মোতায়েন করা হয়েছে ইয়ার ভিতর 4টা কোম্পানি সি আর পি এফ আর 3টা কোম্পানি অসম ব্যাটেলিয়নের বিশাল আরক্ষী বাহিনীক লগত লৈ আরক্ষী অধীক্ষক উপায়ুক্ত আর বন বিভাগের শীর্ষ বিষয়া এটন নতনকৈ নিরীক্ষণ করেছে বেদখল স্থলী ইতিমধ্যে উচ্ছেদের পূর্বে বনাঞ্চল ত্যাগ করেছে একাংশ বেদখলকারী মঙ্গলবারেও চলিব প্রশাসনের উচ্ছেদ অভিযান লামডিঙৰ উচ্ছেদক লৈ মন্তব্য মুখ্যমন্ত্রী লামডিং বনাঞ্চল দখল কৰি লৈছে নগাঁও বৰপেটাৰ পৰা অহা মানুহে নজৰুল নামৰ এজন লোকে আনিছিল মানুহখিনি নজৰুলৰ লগত জড়িত পাব শাস্তি জেললৈ যাব লাগিব মইতো কাকো জয় পাতি থোৱা নাই এনেধৰণৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে গোটেই লামডিং ফৰেষ্টখন হাফ অফ দ্য লামডিং ফৰেষ্ট এনক্ৰোচ কৰি লৈছিল আমি আজি এভিকশ্যন আৰম্ভ কৰিছোঁ আৰু শান্তিপূৰ্ণভাৱে উচ্ছেদ সমাপ্ত হৈ যাব যেতিয়া আমি মানুহবিলাকক সুধিলোঁ আপোনালোক ক'ৰ পৰা আহিছিল বোলে আমি নগাঁৱৰ পৰা আহিছিলোঁ বৰপেটাৰ পৰা আহিছিলোঁ ধুবুৰীৰ পৰা আহিছিলোঁ বোলে কিয় আহিছিল আপোনালোক বোলে আমাক নজৰুলে লৈ আহিছিল লগত আমাৰ ডিপাৰ্টমেণ্টৰো মানুহ থাকিব নহ'লেতো অকলে নোৱাৰে আৰু 2012 চনৰ পৰা তেওঁলোকে গোটেই কাঠ কাটি গছ কাটি তাতে আদা খেতি কৰি আছিলে আৰু প্ৰত্যেক বছৰে 25 crore ওপৰত আদা খেতি তাতে হয় আৰু এইবোৰ বিক্ৰী হয় এভিকশ্যন কৰিব গ'লে মানুহে কয় ভূমিহীন মানুহক কিয় এভিকশ্যন কৰিছা এইবাৰ আমি এখানে FIR দিছোঁ ইতিমধ্যে নজৰুলৰ ওপৰত তেওঁক এৰেষ্ট কৰিলে আমি তেওঁৰ লগত জড়িত আৰু বিভিন্ন কথা বতৰা গম পাম যি নহওক আজি লামডিং বনাঞ্চলত শান্তিপূৰ্ণভাৱে উচ্ছেদ অভিযান চলি আছে কেইঘৰমান মাত্ৰ বাকী আছে প্ৰায় 1000 ওপৰ মানুহ নিজে নিজে গ'লগৈ আৰু মই ভাবোঁ যে গৰুখুটিৰ পিছত লামডিং আমাৰ এটা বৃহৎ সাফল্য আমি আজি সুন্দৰভাৱে লামডিং কৰিব পাৰিলোঁ আৰু তাৰ পিছত লাহে লাহে আমাৰ আন এভিকশ্যনবিলাক চলি থাকিব ৰঙিয়া থানা চাঞ্চল্যকৰ ঘটনা অভিযোগ দিবলৈ অহা পৰিয়ালক গুলীয়াবলৈ খেদি গ'ল উন্মুক্ত বেটেলিয়ানে অভিযোগকাৰীক গুলীওৱাৰ চেষ্টা কৰা বেটেলিয়ান কৰ্মীজনৰ নাম হৈছে শান্তনু দাস আচম্বিতে ঘটা ঘটনাটোৰ পিছতে আতংকিত হৈ পৰিল থানাৰ চৌহদত থকা লোকসকলৰ লগতে খুদাৰক্ষীও থানাৰ চৌহদত গুলীয়াবলৈ বন্দুক তুলি লোৱা কনিষ্টবল ৰুদ্ৰমূৰ্তি দেখি অভিযোগ দিবলৈ যোৱা পৰিয়ালটোৱে আশ্ৰয় ল'লে থানাৰ ভিতৰত অৱশেষত থানাত উপস্থিত থকা আৰক্ষীয়ে কোনোমতে আৱদ্ধ কৰিলে উদণ্ড শান্তনু দাসক সুৰাৰ আগিত মাতাল হৈ থানা চৌহদতে শান্তনু দাসে গুলীয়াবলৈ বন্দুক তুলি লোৱা বুলি সন্দেহ কৰিছে ভুক্তভোগীৰ লগতে আৰক্ষীয়ে শান্তনু দাসৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱাৰ আশ্বাস দিছে ৰঙিয়া আৰক্ষীয়ে যোৱা ৰাতি মোৰ ছোৱালী ঘৰত মানে হেৰি দোৱা কৰাইছিল হা দোৱা কৰোঁতে আমাক মাতিলে গ'লোঁ তাৰপিছত কিবা তাতে কাজিয়া হ'ল হোৱাৰ পিছত আমি পুলিচ পুলিচ আমাৰ আমাৰ ল'ৰাই পুলিচ লৈ গ'ল লৈ যোৱাৰ পিছত একজন পুলিচে তাৰমানে তাতে ৰঙিয়া আমাৰ ৰঙিয়া থানাতে তাৰমানে হেৰি কৰি পেলাই কিবা খঙতে তাৰমানে মোকে আৰু গোলাবা খুজিছিল মোৰ ল'ৰাটোক ফাৰ্ষ্ট গোলাবা খুজিছিল তাৰপিছত ল'ৰাটোক মই হেৰি কৰোঁতে মোক পিছত দৌৰাই আছে মোক মোটামুটি 6-7 পাকমান দৌৰিছোঁ দৌৰি দৌৰি ৰাস্তাত তেনেকৈ কোনোবা এজন মানুহে তাৰমানে তাক ধৰিছে পুলিচজনক ধৰাৰ পিছত তাৰমানে পুলিচ নাছিলে বেছি চব শুই আছিল তাৰমানে 3 জনমান হেৰি আছিল ইয়াতে তাৰ বাইদেউ আছিল অনুষ্ঠাৰ বাইদেউ এটা আছিল তেখেতলোকেও তাৰমানে ধৰিব পৰা নাই ভয়তে সিহঁতো লুকাইছে ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছোঁ নমস্কাৰ Our engineering power dealer now with free registration, insurance and easy finance.